নমস্কার তিনিহকাটম অরুণাচলী ফুৰা জব্দ কৰে বিশ্বনাথৰ আবকাৰী বিভাগে লক্ষীমপুৰৰ পৰা তেজপুৰ অভিমুখী AS25GG8900 নম্বৰ ট্ৰাকখনৰ পৰা জব্দ কৰে অৰুণাচলী ফুৰা চক আমিতো নিজৰ সীমাৰ ভিতৰতহে যাব পাৰোঁ তো এই বস্তুটো আহে একদম ইটানগৰ বা বান্দৰ ডিহা এনেকুৱা ছাইডৰ পৰা আহে আমিতো এটা ঠিক শোণিতপুৰৰ ভিতৰত বা আমাৰ চাৰ্কল যিটো বিচাৰ চাৰিআলি তাৰ ভিতৰতহে আমি চাব পাৰোঁ গতিকে আমিতো একেবাৰে ডিউটি নকৰোঁ নে আমিতো ধৰকচোন কালি পৰহি নাকা ডিউটি কৰি আছিল এইটো নাকা ডিউটি কৰি থাকোঁতে এই ট্ৰাকখন মানে অভাৰটেক কৰি পাৰ হৈ গ'ল তেতিয়া আমাৰ সন্দেহ হ'ল যে এইটো নিশ্চয় কিবা এটা থাকিব লাগে তাৰ পিছ লওঁতে ঠিক গিঞ্জামানৰ পৰা আমি পিছ লৈ গৈ থৈ প্ৰতাপগড় বাগানতে তাক ধৰিবলৈ চেষ্টা কৰোঁতে সি ট্ৰাকখন ৰখাই পলাই গ'ল প্ৰায় ইয়াতে আঢ়ৈ 300 কাৰ্টুনমান হ'ব ইয়াতে সেই পলায়ন গৈছে এইটো নাপালোঁ গাড়ীখন ক'ৰ হয় কেনেকৈ এতিয়া ইনভেষ্টিগেশ্যনত পোৱা যাব যদিও এইটো গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন বুলি তাতে ইনফৰ্মেশ্যন আছিলে সেই ইনফৰ্মেশ্যন মতে আমি গাড়ীখন বিচাৰি আছিলোঁ গতিকে অৱশ্যে আমি গাড়ীখন পালোঁ কিন্তু চিংগাৰ নিওঁতে গাড়ীখন ৰখা নাছিলে গতিকে আমি প্ৰায় ধৰি লওক জিঞ্জিয়া মানৰ পৰা আমি খেদি আহিলোঁ পিছে পিছে ফ'ল' কৰি আহিলোঁ কিন্তু গাড়ীখন বহুত মানে স্পীডত গৈ প্ৰতাপগড় ওচৰত মানে গাড়ীখন ৰাখি ড্ৰাইভাৰ জাপ মাৰি ভাবি লৈ পলাই গুচি গ'ল গতিকে আমি তাক ড্ৰাইভাৰক আটক কৰিব পৰা নগ'ল তাৰপিছত গতিকে তাত ধৰি লওক বিয়েৰ আৰু হাৰ্ডিংছ মিলি আঢ়ৈশ বা 300 ভিতৰত ওলাব লাগে আমি কাউণ্টিং কৰিম এতিয়া ড্ৰাইভাৰ পলোৱাৰ কাৰণে আমি কেৰেং কিবা আনিব লগা পৰিলে গতিকে এতিয়া আমি কাউণ্টিং কৰিলেহে গম পোৱা যাব টকাটো এতিয়া আমি আইডিয়াই কৰিব পাৰে তথাপিও তেনেকুৱাই হ'ব আৰু 4-5 এনেকুৱা হ'ব